परमानंद राम जुनु सार हरि जुनु तेजी जा मुक परमानंद राम जुनु सार मुक हरि जुनु तेजी जा मुक जाइबे जदु गणपासे भकत उद्धवर कासे विमंगल देखि कांपे काय कृष्णर वचन शुनि मने विमरिषि गुणी बुझिल अंत होबे अभिप्राय विरलत हरिदास कृष्ण रसा पिया पाह शिरे प्रणामिला पा सुई অন্তর্গতে তনুতাওয়ে মাধব নম্র ভাবে বুলিল অন্ত কৃতাঞ্জলি হুই যাদব বংশ তুমি সংহরি এরিবা ভূমি অবশ্যে জানিলুয়াক আমি সিকারণে ঋষি সাপ দর্থন করিলা বাপ তুমি হুয়া জগত স্বামী তোমার চরণ এরি নিমিষেকু প্রভু হরি থাকিবে নোৱাৰো একো স্থান তুমি এরি গইলে মোক মিলিবে সন্তাপ ঘূৰাও অবশ্যে চা ৰিবু মোৰ প্ৰাণ এ ৰাম তুমি তপ জপ পুণ্য তুমি বিনা দেখো শূন্য দিনতে আন্ধাৰতি জগত অনেক অকাৰ পুণ্য কৰো দুয়ো চৰণত ধৰো লয়া যায়ো আমাক লগত সম্যকে অমৃতময় তোমাৰ চৰিত্ৰ চয় তাক মাত্ৰ শুনে যি তু নৰে তাহাৰো উপজে ভাৱ নচাৰে তোমাৰ পাৱ আন বিষয় অকুপ হৰে শয়নে ভোজনে স্নানে তোমাৰ ৰহস্য স্থানে
সদা সেৱা কৰি থাকো আমি। তুমি জীৱ, তুমি প্ৰাণ, তুমি বিনে নাহি আন, কিমতে বৰ্তিবু এৰি স্বামী। এ ৰাম অৱশেষ উপহাৰ, সাৰবস্ত্ৰ অলংকাৰ, তোমাৰে সে পিন্ধু সৰ্বদাই, তোমাৰ উচিষ্ট খায়া তৰি বুদুষ্টৰ মায়া, হেনসে আছিল ভি প্ৰায়। যোগীগণে শ্ৰম কৰি প্ৰবন্ধ সমাধি ধৰি, সবে কৰ্ম বন্ধ কৰি ক্ষীণ, তেজীয়া সংসাৰ নয় দেখে সবে ব্ৰহ্মময়, তেবে সেতু মাত যায় লীন। আমি যত গৃহবাসী কর্ম পথে ভ্রমুয়াসী, ভজিলু চরণ তোমাৰ, তোমা কহি আতস্মৰি তোমাৰ কীৰ্তন কৰি, তোমাৰ কথায়ে হইব চৰণ সত্ৰক ইটো উপাসিয়া থাকে, যিটো সিটো এৰাই সংসাৰ তাপ, হেন পাদ পদ্ম এৰি ক্ষণে কুনিৰ জীৱ হৰি, নিউ লগে জগত বাপ। এ ৰাম অনেক কাল পুণ্য কৰি কৃষ্ণৰ আগত পৰি, জুৰিলন্ত উদ্ধৱে ক্ৰন্দন, দেখি দুখ ভকতৰ আশ্বাসিলা দামোদৰ, উদ্ধৱক বুলিলা বচন, স্বৰূপ জানিলা তুমি এৰিবাক চাওঁ ভূমি, সংহৰিলো পৃথিৱীৰ ভাৰ, দেৱৰ উষা ঢিলো কাজ তোমাত নাহিকে বাজ, কুলৰো চিন্তিবো সাত দিন অৱসানে, সমস্তে দ্বাৰকা মানে সাগৰৰ জলে যায়, আমি এৰি লাট ভূমি ঐত নাথাকিবা তুমি, লোকত মিলিবে বিমল, পিৰিবেদুৰ জনকলি সত্ৰৰে যায় উকচলি, এৰা বন্ধু বান্ধৱ স্নেহ,
মই আত্মা হেন জানি আমাকো বান্ধব মানি দেখা ভিন্ন আপোনাৰ দেহ যত দেখা যত শুনা যতে কম নত গুণা সবে মায়া ময় স্বপ্ন সম সমস্তে জগতে হৰি জানিবা নিশ্চয় কৰি গুচায়ো বুদ্ধিৰইটো ভ্ৰম জ্ঞানযুগ কৰ্মযুগ পৰম ভকতি যুগ সমস্তে কহিলায়ো ধৰত সাংখ্য যুগ যত আছে উদ্ধৱে জানিলা পাছে মাধৱৰ পাদ প্ৰসাদত এ ৰাম দুনাই পুতাঞ্জলি ধৰি কৃষ্ণক প্ৰণাম কৰি বুলিলন্ত হুয়া নম্ৰ কায়া জানিলো তুমি সি সঁচা আন যত হবে মিছা তথাপি দুষ্ট যমু মায়া বিষয়ৰ দুখ জানি তথাপিতো একো প্ৰাণী নেৰে দুনাই তাকে ভুঞ্জি মৰে গলত বান্ধিয়া পাঘে কাটিবা কনেন্তে চাগে যেন নীল জতায়াতি করে এরাম অনেক ভর্ৎসনি পাই উচ্ছিষ্ট ভুঞ্জিবে যাই যেন আতি কুকুৰণীৰ গতে কহিয়োক স্বৰূপত ইটো ঘূৰ বিষয়ত বিৰকতি হুৱে কেন মতে কহিয়োক স্বৰূপত ইটো ঘূৰ বিষয়ত বিৰকতি হুৱে কেন মতে কৃষ্ণ হৰি ৰাম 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 হৰি ৰাম ৰাম ৰাম।